नमस्ते जय गुरु। मैं नाम पप्पू कुमार सिंह है। मैं फिलहाल अभी आपका डिब्रूगढ़ से बोल रहा हूँ, जो कि ग्रेम बाजार पुलिस रिजर्व से मैं बोल रहा हूँ। तो बारजन की समस्या आसे बाने खाई कि भल पासे ये बस्तु आज सेकेंड कोर्स तकते पड़े तकते आज मानने जी बेमार कारण भूगी आसे आजिकाले बहुत खि भल पासे अपना कि बेमार आसे कि भल पासे निजे कह दी तकते नाम तो किस सब कह दी अपना नाम तो कौन मोर नाम कल्पना सोनवाल है। पुलिस প্রবলেম আছিলে গা বিষ বা ভরি জিনজিননিয়া ভাত খাবলে মন না যায় গ্যাস আপনি কি কি খাইছিল দেখা দিও। ত্রিফলা খাইছিল, নাম উঠা দিও। ত্রিফলা খাইছিলে আর লিহাপালিপস খাইছিলে আর মেগাবিয়াম খাইছিল হয় না, বেন্ডর কারণে খাইছিলে, লিভার কারণে খাইছিলে, তুলসী খাইছিলে হয় না, বিষর অয়েল লৈছিলে, হেবিলাক লৈ ননি জুস লৈছিলে, হেবিলাক লৈ কিমান দিন ভিতর ভাল পাইছে আপনার? দুই সপ্তাহ ভিতর হয়েছে। আজি কি তারিখ আছে? আজি এগারো তারিখ ন মাত্র যা 19 সনত এটু আপনা খায় মানে আজি মানে বহুত কিন্তু ভাল পাইছে হয় না। আপনি তো পুলিশ চাকরি করে বা পুলিশের এটা মানে একটা বিশ্বাসী মানুষ হয়, আপনার এরিয়াত মানে বহুত মানে বেমার মানুষ ভুগি আছে হয় না। আপনি রাজ্যের কারণে কি কি করব চাইছে যাতে মানুষ মানে মানে কারবার যদি তেনেকা মানুষ গা দুর্বল লাগে বা ভাগর লাগে হয়, গ্যাস আছে, গ্যাস্ট্রিক আছে, ভরি জিনজিনি আছে, মাথা বিষ আছে, এইবিলাকে মানে খাব পারে। খাই কিনে মানে সিহঁতেও নিজৰ ভাল যেনে আজি আপুনি খাই ভাল পাইছে হয় নহয়, তাকে আন ৰাজ্যখনে কৰিব বিচাৰিছে হয় নহয়। যেনে আজি আজি মই বিশ্বাস কৰিব লৈছো হয় নহয় আপোনাৰ বিশেষ। আজি মই আপোনাৰ কিবা প্ৰব্লেম আজি আপোনাৰ লাভটো কাৰোবাৰ কপাল ভালকৈ আজি মোক পাইছে হয় নহয়, সেইকাৰণে আপুনি ভাল পাইছে। এনে গেছৰ আদিও বেমাৰটো কিমান দিনৰ পৰা আছিলে? বহুত দিন হৈ গ'ল। এতিয়াতো মই মানে কেতিয়াবা ভাতটো খাব পাৰো, কেতিয়াবা খাব নাপাওঁ, তেনেকৈ ডিউটি গুচি যাওঁ। তেনেকৈ ডিউটিত যাওঁতে মানে ভাত নোখোৱাকৈ আকৌ বহুত দেৰি পিছত 12টা 1টা বজাত যদি ভাত খাবলৈ পাওঁ তেনেকৈ খাই দিওঁ, তেতিয়া মানে এইটো গেছৰ প্ৰব্লেমটো হৈ গৈছে। তেনেকৈ বহুত দিন হৈ গ'ল, আজি 2-3 বছৰ মান বেছিয়ে হৈ গ'ল। হয় নেকি? গেছৰ হৈ কিনে মোৰ একদম পেট বিষ হৈ মানে থাকিব নোৱাৰো কেতিয়াবা। হয়, এতিয়াতো বহুতখিনি ভাল পাইছে, কিমান পাৰ্চেণ্ট ভাল পাইছে? মানে 100 ভিতর মানে 50 আর মানে 50 ভাল পাইছে হয় না। আজ যে সেকেন্ড উইক কোর্স লৈছে হয় না, লগতে এটা বিশ্বাস আছে না ভাল পাম বলে বিশ্বাস আছে। যে আপনি এটা বিশ্বাস করে খাইছে রাজ্য কারণে কই বিচাছে হয় না। ঠিক আছে, নমস্কার, মোৰ নাম পাপু কুমার সিং হয়। লগতে মই আপোনালোকৰ কাৰণে প্ৰত্যেক দিনে এটা ভিডিও পঠিয়াই থাকো, কিন্তু এটা বিশ্বাসৰ কাৰণে মই ডেভেলপমেন্ট কৰিব বিচাৰি আছো। এতিয়া প্ৰত্যেক মানুহ এটা মানে স্বাস্থ্যৰ ওপৰত মানে মানে বস্তুত ধ্যান দিওঁ, অকল পইচা ইনকাম কৰিলে নহয়, স্বাস্থ্য বুলি ধন বুলি কোৱা হয়। আজি আমাৰ প্ৰাচীনহাৰ্বছ আয়ুৰ্বেদে কিমান আগবাঢ়ি গৈ আছে, কিমান মানুহ আমাৰ অসমৰ ভিতৰত প্ৰত্যেক ডিষ্ট্ৰিক্টৰ মানুহ ইউজ কৰি আছে, যাৰ কাৰণে মই এটা ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ মানে চিন্তা কৰি আছো যাতে প্ৰত্যেক মানুহ আয়ুৰ্বেদিক বিষয়ে গম পাব লাগে বা আয়ুৰ্বেদিক বস্তু ইউজ কৰিব লাগে, আয়ুৰ্বেদিক বস্তু খাব লাগে, আয়ুৰ্বেদিক আগবাঢ়ি আহক। যেনেকে প্ৰত্যেক মানুহ খাই ভাল পাইছে, ইভ্ৰিথিং মানুহে খাই ভাল পাইছে। আজি মোৰ যিমান 4000 ওপৰত পেচেণ্ট হ'ব, প্ৰত্যেক মানুহে মোৰ হাতত খাই ভাল পাইছে। সেইকাৰণে যদি আপোনালোকৰ কিবা বেমাৰ জেমাৰ আছে, নিশ্চয় মোৰ লগত যোগাযোগ কৰিব পাৰিব বা মোৰ লগত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। মোৰ মোবাইল নম্বৰ হৈছে 9365573846। আৰু হয়, এইটো যদি ভিডিঅ' চাইটো আপোনালোকৰ অকণমান ভাল লাগিছে, যেতিয়া আপোনালোকৰ যেনেকুৱা বেমাৰী হৈছে, লাইক কমেণ্ট বা শ্বেয়াৰ কৰি দিব পাৰিব, যে প্ৰত্যেক মানুহ বিশ্বাস কৰিব, গম পাব, তেতিয়া মানে চিকিৎসা কৰিব পাৰিব। চ' থেংক ইউ।